আজিলৈকে এই অফিচত মোৰ বাহিৰে সকলোৱে ৰাজদীপ ছাৰৰ পৰা গালি খাইছে। কিন্তু সদায় এনেকৈ অহা যোৱা কৰি তুমি কিমান দিন চাকৰি কৰিব পাৰিম বুলি ভাবিছা? পাৰিবা জানো এনেকৈ সদায় অহা যোৱা কৰিবলৈ? তুমি এইবোৰ কথা মোক বুজাব নালাগে। তেনেহ'লে বিয়াৰ কথাটো ওলালে তই সদায় আওকাণ কৰি থাকো কিয়? এতিয়া চাওঁ তাই কেনেকৈ এই অজয় বোলাটোৰ লগত অহা যোৱা কৰে। তাই চিনি পোৱা নাই এই নিজৰা দেৱী। চোৱা ৰাজদীপ, লাইফত বিয়াৰ বাহিৰেও কৰিবলগীয়া বহুত কাম থাকে যিবোৰ আমি বিয়াৰ বণ্ডিঙত সোমালে কেতিয়াও ফুলফিল কৰিব নোৱাৰোঁ। এম আই ৰাইট? তেতিয়াহ'লে মই এতিয়া কি কৰাটো তুমি বিচাৰিছা? নতুনকৈ ক'বলৈ আৰু কি আছে? ইউ লিভ ইয়ৰ লাইফ, আই উইল লিভ মাই লাইফ। আমাৰ দুটাৰ মাজতে বিয়াৰ বস্তুবোৰ নানিলেই ভাল হ'ব নেকি? ইউ নো ৱাট, লেটছ এনজয় আৱাৰ লাইফ, ৱাটছ ইট? Oh baby, why are you so upset? Everything will be fine. Okay, let's do one thing. Iti ami olob ulai jao and tomar mood to thik kori asu. Chalo, let's go. Baby, let's go. Come. Thank you. মহাৰাণী, তই ইয়াত তেনেকৈ বহি আছ যে আজি অফিচলৈ নাযাওঁ নেকি? আৰু যদি অফিচলৈ যাওঁ তেনেহ'লে কাম বনবোৰ কৰা নাই কিয়? উহ ৰাম, কাম বনবোৰ কেতিয়া কৰিবি? অফিচলৈ যাবি কেতিয়া? যা যা যা, উঠ, কাম বনবোৰ কৰগৈ। কৰিম সৰুমা, অলপ বহিছোঁ। ঔৱাই, এই ডেমাকিটো চা, তই বহিম বুলি ক'লে বহি থাকিব নোৱাৰ নহয়। তই বহি থাকিলে ঘৰৰ কামবোৰ কোনে কৰিব? ময়েই কৰিম সৰুমা, আপুনি চিন্তা নকৰিব। আৰু অফিচ? আজি আৰু অফিচলৈ নাযাওঁ, মোৰ আচলতে গাটো বৰ ভাল লগা নাই। তোৰ গাটো ভাল লগা নাই নে মনটো ভাল লগা নাই? মই তোৰ সেই অজয় বোলাটোৰ লগত অফিচলৈ অহা যোৱা বন্ধ কৰি দিলোঁ কাৰণে তই অফিচলৈ নোযোৱা হ'লি নে একেবাৰে অফিচলৈ নাযাওঁ বুলিয়ে ভাবিছ নে দুখ পাতলিলে অফিচলৈ যাবি আকৌ? হ'ব দে, তই মুখেৰে নামাতিলোঁ, মই তোৰ অন্তৰৰ কথা ঠিকেই বুজি পাইছোঁ। এতিয়া ইয়াত মন মাৰি বহি থাকিব নালাগে, যা যা কামত ধৰগৈ। আপুনি মোক সদায় ভুলেই বুজি থাকিলে সৰুমা। হ'ব দে, এতিয়া মোক কান্দি দেখুৱাব নালাগে। ঘৰিয়ালৰ চকু পানী দেখি মোৰ অন্তৰ নগ'লে, সঁচা কথা ক'লোঁ কাৰণে মই তাৰ ভুল বুজা হ'লোঁ। কথা ক'বলৈ আহিছোঁ। ৰেশমা, ভেৰি জানান্যা ছাৰ, আজি অনন্য অহাই নাই। ৱাট, অহা নাই মানে? তেওঁতো লিভ লোৱা নাই আৰু কোনেও মোক ইনফৰ্মো কৰা নাই। এনেকুৱা ইনফৰ্মেশ্যন নিদিয়াকৈ আৰু লিভ নোলোৱাকৈ তেওঁ নাহো বুলিয়েতো নহাকৈ থাকিব নোৱাৰে। তাতে আজি তেওঁ মোৰ লগত এটা ছাইডলৈও যোৱা কথা আছে। জাছমিন! ইয়েছ ছাৰ। তোমাক অনন্যাই কিবা কৈছিল? নাই, মোকতো একো কোৱা নাই। তেনেহ'লে তেওঁ আজি অফিচলৈ নহাকৈ কিয় থাকিলে? ছাৰ, তাই ছোৱালীজনী ভিতৰি ভিতৰি বহুত ডিষ্টাৰ্ব হৈ থাকে আৰু তাই কাৰো লগত বিশেষকৈ কথা বতৰা শ্বেয়াৰো নকৰে। তাইতো প্ৰায় অফিচলৈ দেৰিকৈ আহে, নিজৰ কামততো একেবাৰে মন নাথাকে তাই। হ'ব হ'ব, মই তোমাৰ পৰা অনন্যাৰ কেৰেক্টাৰ এনালাইচিছ জানিব বিচৰা নাই। আই জাষ্ট ৱান্ট টু ন' তেওঁ আজি অফিচলৈ কিয় নাহিল। ছাৰ, মইতো আপোনাক সেইটোকে বুজাবলৈ ট্ৰাই কৰি আছিলোঁ। তাইৰ নেচাৰটোৱে তেনেকুৱা, তাই একদম আনপ্ৰেডিক্টেবল ছোৱালী, কেতিয়া কি কৰে তাৰ একো ঠিক নাই। তাইৰ চাগে আজি অফিচলৈ আহিবলৈ মন নগ'ল, সেইকাৰণে নাহিল, নহ'লেনো আৰু কি কথা থাকিব পাৰে। ঠিক আছে, ইউ কেৰি অন উইথ ইয়ৰ ৱৰ্ক, আই উইল হেণ্ডেল ইট। অ'কে ছাৰ, কেৰি অন। অ'কে ছাৰ।
হ্যালো স্যার। এবর কি কথা অনন্যা? তুমি আজি কাকু নজনো আকো অফিসলে নাহু বুলিয়ে নাহিলা। তুমি কিও আজি অফিসলে নাহিলা? অ্যাকচুয়ালি স্যার, মই আপনাক ফোন করে কথাটো কম বুলি ভাবিছিলু। কিন্তু তুমি নজনালা। তোমার মনত আছে নে? আজি এজন বিল্ডারৰ লগত আমাৰ এপয়েন্টমেন্ট আছিল। তুমিও মোৰ লগত যোৱাৰ কথা আছিল। হয়। হেই স্কিমৰ ব্রিফিং টুৰ বাবে। মনত আছে স্যার। তেনেহলে তুমি কিও এনেকৈ নহকৈ থাকিলা? তুমি জানা নে এই মিটিংখন আমাৰ কোম্পানীৰ বাবে কিমান ইম্পৰটেন্ট আছিল? লাষ্ট টাইম তোমাক ৱৰ্ণ কৰাৰ পাছত তুমি কামবিলাক ভালকৈ কৰিবলৈ লৈছিলা আৰু সেই বিশ্বাসতে আজি মই তোমাক মোৰ লগত লৈছিলোঁ। কিন্তু তুমি আই এম ভেৰি সৰি স্যার, এইবাৰৰ বাবে মোক ক্ষমা কৰি দিয়ক। সৰি কলে সকলো সমস্যাৰ সমাধান হৈ নাযায় অনন্যা। এই বিষয়ে মই তোমাৰ লগত কথা পাতিম, কিন্তু এনেকৈ ফোনত নহয়। কাইলৈ অফিচলৈ আহিবা, তেতিয়া পাতিম। অ'কে স্যার। আই এম সরি অদিতি, কথাটো বুঝিবলৈ চেষ্টা করা। আজি মোৰ অফিচত এখন ডাঙৰ মিটিং আছিলে। মই গম পাইছোঁ আজি মোৰ অদিতিজনীয়ে মোৰ ওপৰত ভীষণ খং কৰি আছে। মই কথা দিছোঁ আজিৰ পৰা আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ। প্ৰমিজ প্লিজ, এতিয়াতো কিবা এটা কোৱা। তুমি মোক কি বুলি ভাবিছা? এই সাধাৰণ ছোৱালীবোৰৰ নিচিনা ভাবিছা নেকি? মই আদিতি বৰুৱা হওঁ, প্ৰতাপ বৰুৱাৰ ছোৱালী, মিছ আদিতি বৰুৱা। ছ' নেক্সট টাইম মোক লগ কৰিবলৈ আহি এইদৰে দেৰি কৰিলে আৰু যদি মই এইদৰে ৰৈ থাকিবলগীয়া হয়, মই কি কৰিব পাৰোঁ তুমি ভালকৈ জানা। জানো, মই মোৰ অদিতিজনীক ভালদৰে জানো। মই আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ। নকৰাটো তোমাৰ কাৰণেই ভাল। আৰুতো তুমি অলপ দেৰিকৈ অহা নাই, পূৰা পূৰি তুমি আধা ঘণ্টা দেৰিকৈ আহিছা। তোমাৰ যদি অফিচৰ ইমান জৰুৰী মিটিঙেই আছিলে, মোক লগ কৰিবলৈ মাতিছিলা কিয়? মই দেখোন তোমাক কৈছোৱেই, মোৰ ভুল হৈ গ'ল, এইবাৰলৈতো ক্ষমা কৰি দিয়া। তোমাৰ লগত যদি মোৰ প্ৰেমৰ সম্পৰ্ক নাথাকিলহেঁতেন আৰু এইদৰে যদি আমাৰ বিয়া ফাইনেল হৈ নাথাকিলহেঁতেন, তোমাৰ এই ভুলৰ বাবে মই তোমাক কোনো কাৰণতেই মাফ নকৰিলোঁহেঁতেন। এই আদিতি বৰুৱাই বহুতকে নিজৰ বাবে অপেক্ষা কৰোৱাই পাইছে, কিন্তু মই কাৰোলৈকে আজিলৈকে অপেক্ষা কৰি পোৱা নাই। আজিয়েই ফাৰ্ষ্ট আৰু আজিয়েই লাষ্ট, কথাটো মনত ৰাখিবা। হ'ব দিয়া, মনত ৰাখিম। এতিয়া যাওঁ ব'লা, নহ'লে দেৰি হ'ব। আহা। পাৰ্চনেলি মোৰ লাইফতো মোৰ বহুত পাৰ্চনেল প্ৰব্লেমছ আছে, সেইবুলি মইতো এই অফিচলৈ নহাকৈ থকা নাই বা মোৰ কৰ্তব্যৰ পৰা পলোৱা নাই। গতিকে তুমি এইবোৰ এক্সকিউজ দি নিজৰ ব্যৰ্থতা, নিজৰ দুৰ্বলতাখিনি ঢাকিবলৈ চেষ্টা কৰিছা। কাৰণ প্ৰকৃত মানুহে নিজৰ সমস্যাৰ অজুহাত দেখুৱাই কেতিয়াও নিজৰ দায়িত্বক ফাঁকি নিদিয়ে। আমাৰ এই অনন্যাজনীয়ে ডাঙৰ ঘটনা এটাই ঘটাইছিল নহয়। মই সময়ত মাত মাতিলোঁ কাৰণেহে, নহ'লেতো ডাঙৰ ঘটনাই ঘটাইছিল। হয় নেকি? পিছে কথাটোনো কি? কথা মানে, আমাৰ এইজনীয়ে গুৱাহাটীত চাকৰি এটা পালে নহয়, আপুনি খবৰটো পাইছেনে নাই? অঁ, মই অলপ অলপ গম পাইছোঁ। সেইটোৱেই ডাঙৰ ঘটনা ঘটিছিল। মানে? মই ঠিক বুজা নাই। ঘৰৰ পৰাই গুৱাহাটীলৈ অহা যোৱা কৰি চাকৰিটো কৰি আছিলে। অঁ। আৰু ঘূৰি আহোঁতে সেই আমাৰ গাঁৱৰ বলোৰাম কেৰাণী যে, বলোৰাম কেৰাণীৰ পুতেক অজয় যে, তাৰ লগত আহে। আৰু আহোঁতে আহোঁতে তাহাঁত দুটাৰ বোলে কিবা মনৰো মিল হৈছে, আৰু কিবা বোলে বন্ধুত্বও হৈছে। অঁ, হয় নেকি? অঁ, ৰ'ব ৰ'ব, কথা ইমানতে থকা নাই, আৰু আছে। শুনকচোন,
তারপিছত তারপিছত লাহে লাহে ঘৰলৈ ঘূৰি আহোতে বাইকেদি ঘৰত থৈ যোৱা হ'ল আৰু কেইদিনমানৰ পিছত দেখিছোঁ ঘৰৰ পৰা অফিচলৈ বুলি লৈও যোৱা হ'ল। ইচ ৰাম, কথাটো যেতিয়া মন কৰি মই তাইক সুধিলোঁ তাই পোনচাতে সম্বন্ধ নাই বুলি কৈ দিলে। তেতিয়াহ'লে আপুনিয়ে কওকচোন নাথনি, একো যদি সম্বন্ধ নায়েই তেতিয়াহ'লে কি স্বাৰ্থত সি তাইৰ কাৰণে ইমানখিনি কৰিলে? আপুনি ঠিকেই কৈছে, ইহঁতৰ মাজত নিশ্চয় ভাল পোৱাৰ সম্পৰ্ক আছে, নহ'লেনো এইবোৰ কাণ্ড ঘটেনে? জানো জানো, আপুনি ঠিক ধৰিব পাৰিব, সেইকাৰণে মই প্ৰথম আপোনাকে খবৰটো দিছোঁ। মই এইবোৰ কথা অলপ শুনিলেই ধৰিব পাৰোঁ। জানো জানো আপুনি ঠিক ধৰিব পাৰে বুলি, সেইকাৰণে শুনক আৰু আচল কথাখিনি শুনক। কি কি? তাই যিখিনি কাণ্ড কৰিছে মানে আপোনাক ক'বলৈ বাকী নাই, একেলগে ফুৰিবলৈ যায়, বাইকত যায়, কি যে কৰে নহয়, এইবোৰ দেখিলে নহয়, মই দেখিলে চকু মুদি দিওঁ, বুজি পাইছে? May I come in, sir? Come in. Boha. Nala ge, sir. Hobo. Please be seated. Bohilwa. Kwa Ananya. Kali tumi kaku nukwa koi office lo kyo nahila? Sir, mur gharot. Kwa. I'm listening. Tar mane mur gharor poribekhtu bhal nasil. ঘৰৰ পৰিস্থিতিবোৰে মোক বৰ আমনি কৰি আছিল। কালিৰ পৰা মোৰ গা মন একোৱেই ঠিক নাই। অফিচলৈ আহি কাম কৰিব পৰাকে মই নিজকে প্ৰস্তুত কৰিব নোৱাৰিলোঁ। আৰু সেইকাৰণে তুমি অফিচলৈ কালি নাহিলা? Yes sir. সোৱা অনন্যা, সকলো মানুহৰ কিবা কিবি ফেমিলি প্ৰব্লেমছ থাকে। ভগৱানে মানুহৰ জীৱনটো উইথআউট প্ৰব্লেমছ ডিজাইন কৰাই নাই। সেই বুলি জানো মানুহে নিজৰ কৰ্তব্যটো পালন নকৰাকৈ আছে, তেনেকৈ হ'লে মানুহৰ জীৱনটো চলিব কেনেকৈ, এই পৃথিৱীখন চলিব কেনেকৈ? এই অফিচত কাম কৰা প্ৰত্যেকজন ব্যক্তিৰ কিবা নহয় কিবা ফেমিলি প্ৰব্লেম আছে, তথাপিও সিহঁতে হাঁহি মাতি নিজৰ কৰ্তব্য পালন কৰি আছে। পাৰ্চনেলি মোৰ লাইফতো মোৰ বহুত পাৰ্চনেল প্ৰব্লেমছ আছে, সেইবুলি মইতো এই অফিচলৈ নহাকৈ থকা নাই বা মোৰ কৰ্তব্যৰ পৰা পলোৱা নাই। গতিকে তুমি এইবোৰ এক্সকিউজ দি নিজৰ ব্যৰ্থতা নিজৰ দুৰ্বলতাখিনি ঢাকিবলৈ চেষ্টা কৰিছা, কাৰণ প্ৰকৃত মানুহে নিজৰ সমস্যা ৰজুহাত দেখুৱাই কেতিয়াও নিজৰ দায়িত্বক ফাঁকি নিদিয়ে। সমস্যা থাকিবই, কিন্তু আমাৰ আচল কামটো হ'ল এই সমস্যাক নেওচি আমাৰ জীৱনটোত আগবাঢ়ি যোৱাহে। দুৰ্বল মানুহে নিজৰ সমস্যা ৰজুহাত দেখুৱাই নিজৰ কৰ্তব্যক ফাঁকি দিয়ে, আৰু যিমান দূৰ মই তোমাক বুজি পাইছোঁ তুমি ইমান দুৰ্বল মনৰ ছোৱালী নহয়। আজিৰ পৰা মই বিচাৰোঁ তুমি এক নতুন উদ্যমেৰে কামটো কৰা, এনেকৈ এক্সকিউজ দেখুৱাই যাতে তুমি অফিচলৈ নহাকৈ নাথাকা। অ'কে অ'কে ছাৰ, মই আপোনাক কথা দিছোঁ। ঠিক আছে, এতিয়া যোৱা, নিজৰ কামখিনি ভালকৈ কৰা। থেংক ইউ ছ' মাছ ছাৰ। ইটছ অ'কে। ছাৰে আজি মোৰ কথা কিবা তোমাক ক'লেনে? মই যে তোমাৰ হৈ ছাৰক ৰিকুৱেষ্ট কৰিছিলোঁ সেই বিষয়ে? নাই, তেনেকুৱাটো একো কোৱা নাই। বৰ বুদ্ধিয়ক আমাৰ ৰাজদীপ ছাৰটো, ক'ত ক'ব? কি জানিবা আমাৰ সম্বন্ধটোৰ কথা সকলোৱে গম পাই যায়। সেইদিনাখন অফিচলৈ নাহোঁতে ছাৰে যিহে ৰূপ লৈছিল নহয়, একেবাৰে খঙত কিবা হৈ গৈছিল। তুমিতো দেখা হ'লে ভয়ে খালা হয় নেকি? আৰু ছাৰে মোকে বহুত গালি গালাজ পাৰিছিল। ইচ ৰাম, তেওঁৰ ইমান খং উঠিছিল নে? তোমাকতো চাকৰিটো কৰিবলৈ নিদিওঁ বুলিয়েই কৈছিল, কিন্তু মইহে বুজাই মেলি যেনে তেনে ঠাণ্ডা কৰালোঁ, তেতিয়াহে তেওঁ মান্তি হৈছিল। আৰু তুমিতো জানাই ৰাজদীপ ছাৰে মোৰ কথা কেতিয়াও পেলাব নোৱাৰে। আগলৈ কিন্তু বাৰে বাৰে এনেকৈ ভুল কৰি নাথাকিবা, মই হ'লে তোমাক সদায় বচাই থাকিব নোৱাৰোঁ দেই। নাই নাই,
মই আৰু এনেকুৱা কাম কেতিয়াও নকৰোঁ। বাৰু আজি ছাৰে কি ক'লে? তেনেকুৱা বিশেষ একো কোৱা নাই। মোক আৰু এনেকুৱা কাম কেতিয়াও কৰিবলৈ মানা কৰিলে, আৰু অফিচৰ কামবিলাক মন দি কৰিবলৈ কৈছে। আজি ছাৰে মোক বহুত ভাল ভাল কথা বুজালে, এতিয়াহে মনটো পাতল লাগিছে জানা। নহ'লে যে মই ইমান ভয় খাই আছিলোঁ। ছাৰে আজি তোমাক গালি নপৰাৰ আচল কাৰণটো কিন্তু মই, সেইটো তুমি নাপাহৰিবা। নাপাহৰোঁ নাপাহৰোঁ, কিয় পাহৰিম বাৰু। আৰু তুমি যে মোৰ কাৰণে ইমানখিনি কৰিছা তাৰ কাৰণে তোমাক বহুত ধন্যবাদ। অকল কিন্তু ধন্যবাদে নচলিব, এইবাৰ চেলাৰী পালে মোক পাৰ্টিও দিব লাগিব। দিম দিয়া। পিছে ছাৰে আজি মোৰ কথা কিবা তোমাক ক'লেনে? মই যে তোমাৰ হৈ ছাৰক ৰিকুৱেষ্ট কৰিছিলোঁ সেই বিষয়ে। নাই, তেনেকুৱাটো একো কোৱা নাই। বৰ বুদ্ধিয়ক আমাৰ ৰাজদীপ ছাৰটো, ক'ত ক'ব? কি জানিবা আমাৰ সম্বন্ধটোৰ কথা সকলোৱে গম পাই যায় আৰু সেইটো ভয়তে কাৰো আগত মোৰ নামটোৱে নলয়। এনিৱেজ দেৰি হৈ যাব, ব'লা যাওঁ। ব'লা। মাজনী, তুই কান্দিছ কিয়? কি হৈছে নক কিয়? দেউতা, মই কি কৰিম কি নকৰিম একোৱেই বুজি পোৱা নাই। তই কথাবিলাক ভালকৈ খুলি কচোন। দেউতা, সৰু মায়ে মোক অফিচৰ পৰা অজয়দাৰ লগত আহিবলৈ মানা কৰিছে, গতিকে মই এতিয়া ঘৰলৈ খোজকাঢ়ি আহিব লাগিব। সেইবাবে মোক ঘৰ পোৱা অলপ দেৰি হৈছে। সৰু মায়ে মোক যেনেকৈ নহওক ঘৰ সোনকালে পাবহি কৈছে। ইফালে মই অফিচৰ পৰাও সোনকালে ওলাব নোৱাৰোঁ। এতিয়া মই কি কৰিম দেউতা? কথাবোৰ কেনেকৈ মিলাম? তুমিয়ে কোৱাচোন। হ'ব মাজনী, তই বেছিকৈ চিন্তা কৰি নাথাকিবি। মই তোৰ সৰু মাক কথাবোৰ বুজাবলৈ চেষ্টা কৰিম। তই এতিয়া মন দি চাকৰিটো কৰি থাক। কিন্তু সৰু মাই তোমাৰ কথাবোৰ মানিব জানো দেউতা? নেমানিলে হ'ব নেকি? হ'ল বুলি তোক এটা অদ্ভুত কাম কৰিবলৈ দিলে হ'ব নেকি? আৰু যদি নামানে তেনেহ'লে বেলেগ কাম এটাহে কৰিব লাগিব। তই এতিয়া আৰু কান্দি নাথাকিবিচোন নাই? তই কান্দিলে মই মনত বৰ কষ্ট পাওঁ দেউতা। নেকান্দিবি আই, নেকান্দিবিচোন, নেকান্দিবি।